ভঙা কলিজাত কোনে বিনায়, কবিতা মোৰ দুখৰ ৰাতি এপাহি খৰিকা যায়। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱমাই দেৱী, ঘৰ ননৈ খাটৰ গাঁৱত। পেছাত এগৰাকী মই বিষয় শিক্ষয়িত্ৰী হিচাপে বৰ্তমান কৰ্মৰত। সৰুতেই ল'ৰা চিন্ময় নাথক কবিতাৰ আবৃত্তি কৰিবলৈ লৈ গৈ থাকোঁতেই মই কবিতাৰ প্ৰেমত পৰোঁ। কবিতাই মনত শান্তি দিয়ে, উৎসাহ যোগায়, প্ৰেৰণা দিয়ে। সেয়েহে ক্লাছত মই পাঠদান কৰোঁতে সদায় কবিতাৰ ছেকশ্যনটোত বিশেষকৈ মই ল'ৰা ছোৱালীক আবৃত্তিৰেই পাঠ আৰম্ভ কৰোঁ। তাতেই এগৰাকী ছাত্ৰীয়ে আপোনালোকৰ হোৱাটছআপৰ নম্বৰটো দি মোক এটি কবিতা পঠাবলৈ বাৰে বাৰে অনুৰোধ কৰাত মই এটি কবিতা পঠাই আপোনালোকৰ লগত চিনাকি হওঁ। সাহিত্যই হৈছে জাতিৰ দাপোনস্বৰূপ। বৰ্তমান জাতিৰ সংকটৰ সময়ত উঠি অহা প্ৰজন্মক আমি উৎসাহ প্ৰেৰণা দি আমাৰ জাতিটোক জীয়াই ৰখাটো আমাৰ সকলোৰে মূল লক্ষ্য। সেয়েহে কাব্যপ্ৰেমীসকলক আমি উঠি অহা প্ৰজন্মক আগবঢ়াই নিবলৈ অনুৰোধ কৰিছোঁ। শেষত ক্ৰিয়েশ্যন মোশ্যন পিকচাৰসমূহ কৰ্মকৰ্তালৈ এইকণ সুযোগ দিয়াৰ বাবে অশেষ ধন্যবাদ জনাই সামৰিছোঁ। নমস্কাৰ।